সঁচাকৈ অ অমিত শ্বাহ ডাঙৰীয়া অসম হিতেকী হয়নে আজি মই ফেচবুকত দেখিছোঁ বিজেপিৰ কিছুমান লিডাৰে হাতত এখন প্লে' কাৰ্ড লৈ শ্ব' কৰি আছে তাত লেখা আছে ৱেলকাম অসম হিতেকী অমিত শ্বাহ এতিয়া অমিত শ্বাহ অসম হিতেকী হয় নে নহয় এইটো মই আপোনালোকৰ ওপৰত এৰি দিছোঁ কিছুমান কথা মোৰ মনত আহিছে এইখিনি কথা মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিছোঁ অমিত শ্বাহ আৰু কেন্দ্ৰীয় চৰকাৰ মোদী ডাঙৰীয়াই কৈছে বিজেপি চৰকাৰ গঠন হোৱাৰ লগে লগে বাংলাদেশী ইয়াৰ পৰা তালি টোপোলা বান্ধি নিজে নিজে গুচি যাব গুচি গ'লনে বাৰু বাংলাদেশীয়ে প্ৰৱজন ৰোধ কৰিব পৰা নাই কিন্তু চিয়ে আমাৰ ওপৰত জাপি দিছে যাতে অবৈধ বাংলাদেশীক বাধ্য ভারতীয় নাগরিক করে দিবেন বিপ্লব শর্মা ডাঙরিয়ার কৰিব করবা নাই ছয় নং দফা কার্যকারী হওয়া নাই কনস্টিটিউশনাল সেফগার্ড দিবা নাই আদিবাসীর অধিকার কারিল হয়ে রমদেও আদানীক দিয়েছে ভূমি রামদেও আদানীক দিয়েছে ছয়টা জনগোষ্ঠীর জনজাতিকৰণ কৰিব পৰা নাই আৰ্মছৰ লাইচেঞ্চ দিয়া হৈছে আৰ্মছৰ লাইচেঞ্চ দি কি কৰিব খুজিছে এইটো হোম মিনিষ্টাৰে জানিব তেওঁলোকে যদি নিৰাপত্তা দিব পৰা নাই ৰাইজে হাতত অস্ত্ৰ তুলি লয় নিজে অস্ত্ৰ ব্যৱহাৰ কৰিব নেকি এইবিলাক কিছুমান প্ৰশ্ন আছে যিবিলাক প্ৰশ্নৰ উত্তৰ হয়তো অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বা অমিত শ্বাহ ডাঙৰীয়া নিদিয়ে কিন্তু এইবিলাক প্ৰশ্নৰ উত্তৰ নিশ্চয় অসমৰ ৰাইজে বিচাৰিব লাগে হোম মিনিষ্টাৰৰ পৰা ধন্যবাদ নমস্কাৰ চাই থাকক নৰ্থ ইষ্টক